নমস্কাৰ, মই নীলাভ। আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট। অসম পৰ্যটনৰ সাংঘাতিক ধৰণে বিকাশ ঘটাবলৈ এটা ইতিহাস সূচনা কৰি মুম্বাইৰ বাহিৰত পোন প্ৰথমবাৰৰ বাবে ফিল্মফেয়াৰ এৱাৰ্ড অনুষ্ঠিত হ'ব। অসম চৰকাৰে এই কাম নতুন প্ৰজন্মক উৎসাহিত কৰিবলৈ কৰিছে। এই এৱাৰ্ডৰ জৰিয়তে 200 কোটি লোকে অসমৰ বৰ্ণাঢ্য সংস্কৃতি আৰু পৰ্যটন সম্ভাৱনাৰ উমান পাবলৈ সক্ষম হ'ব আৰু বিশ্ব দৰবাৰত অসমক শক্তিশালীভাৱে আত্মপ্ৰকাশ কৰাৰ এই অপূৰ্ব সুযোগ গ্ৰহণ কৰিবলৈ অসমবাসীক আহ্বান জনোৱা হৈছে। এই কথা অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। ফিল্মফেয়াৰ এৱাৰ্ডৰ কাৰণে অসম চৰকাৰে খৰচ কৰিব 23 কোটি টকা। অসম পৰ্যটনৰ উন্নয়নৰ স্বাৰ্থত এই টকা তিনেই নগণ্য। এই কথাও অসমৰ মুখ্যমন্ত্ৰীয়ে। কি এই ফিল্মফেয়াৰ এৱাৰ্ড? 1954 চনৰ পৰাই টাইমছ অৱ ইণ্ডিয়া গ্ৰুপে ফিল্মফেয়াৰ এৱাৰ্ড অনুষ্ঠিত কৰি আহিছে। আৰু যদি বিশেষভাৱে জানিব বিচাৰে, এই এৱাৰ্ডৰ বিষয়ে শুনক জন এব্ৰাহিম আৰু মনোজ বাজপেয়ীৰ মুখেৰে এবাৰ। আমাৰ যিখিনি ভি এৱাৰ্ড শ্ব'জ হে, ৱো সাৰি টেলিভিজন শ্ব'জ হে, অৰ এক্টৰছ কো নাচনা পৰতা হে ৱো শ্ব'জ পে ফৰ টেলিভিজন ৰেটিং পইণ্টছ। তো ইটছ এ চেনেল থিং, ইটছ অলছো এন এক্টৰ থিং। হামাৰে পাছ এক ভি এৱাৰ্ড নহি হে, ৱিচ ইজ এ ভেৰি ছিৰিয়াছ এৱাৰ্ড। That's why I don't think we'll ever reach that level of a fair award. Jo actor nachega usko award milega, and I think that's the way it's been happening. Actually main awards mein nahi jata hu. I agree sir, but we appreciating your work. Haan. But do you expecting national award? Mere liye nahi, mere liye to sabse bada award jo hai wo hamari audience ka jo reaction hai, unka jo pyar hai, usse badi mere liye koi cheez nahi. Aur agar mil jata hai national award film ko kisi bhi madhyam se, to kya kehna? नहीं, मतलब मैं अवार्ड्स के बारे में कुछ बोलते ही नहीं हूँ। ग्रेट परफॉर्मेंस। अब अवार्ड आपको दे दूंगा सर, मुझे अवार्ड अवार्ड नहीं चाहिए। मैं सच में कह रहा हूँ, मुझे ये जो है ना, ये जो पुरस्कार वगैरह जो है, इसका जो है टैलेंट से या क्वालिटी से कोई लेना देना आज के समाज में रहा नहीं है, इसका सिग्निफिकेंस भी नहीं है। सो लेट्स अग्री ऑन दिस पॉइंट फर्स्ट ऑफ ऑल। जो लोग देते हैं, थैंक यू वेरी मच, आपने सम्मान दिया। जो नॉमिनेट करते हैं, थैंक यू वेरी मच, बट लेकिन an award is as good as the jury bas ai hoise award or kahini অসম চৰকাৰ আৰু টাইমছ অৱ ইণ্ডিয়াৰ মাজত স্বাক্ষৰিত হোৱা MOU-ত কোৱা হৈছে যে এৱাৰ্ড শ্ব'ৰ টিকেট বিক্ৰী কৰি লাভ কৰা ধনৰ 50% আগবঢ়াব মুখ্যমন্ত্ৰীৰ পুঁজিলৈ। কিন্তু এই MOU ডিজিটেল আৰু ছেটেলাইট ৰাইটছৰ পৰা লাভ কৰা ধনৰ কিবা অংশ বা কিবা এড ৰেভিনিউ অসম চৰকাৰে পাব নেকি, তাৰ কোনো কথা উল্লেখ নাই। এতিয়া প্ৰশ্ন হয়, অসমৰ কোন শ্ৰেণীৰ মানুহে এই অনুষ্ঠান চাবলৈ টিকেট ক্ৰয় কৰিব পাৰিব? 2019ৰ ফিল্মফেয়াৰ এৱাৰ্ডৰ টিকেটৰ মূল্য আৰম্ভ হৈছিল 10,000ৰ পৰা আৰু সৰ্বাধিক টিকেটৰ মূল্য আছিল 3,00,000 টকা। মন্ত্ৰী MLA আমোলাৰ যদি আপুনি কোনো পৰিয়ালৰ মানুহ হয়, তেতিয়াহ'লে হয়তো আপুনি বিনামূলীয়াকৈ ফিল্মফেয়াৰ এৱাৰ্ড চাব পাৰিব। আৰু যদি মন্ত্ৰী MLAৰ পৰিয়ালৰ মানুহ নহয় আৰু 10,000 টকাৰ পৰা 3,00,000 টকা যদি আপুনি খৰচ কৰিব পাৰে, তেতিয়াহ'লে আপুনি ফিল্মফেয়াৰ এৱাৰ্ড চাবলৈ যাব পাৰিব। কিন্তু যদি ভাবিছে যে চলমান খান আৰু শ্বাহৰুখ খানৰ লগত চেলফি মাৰিব বুলি, সেই আশা হয়তো আপোনাৰ পূৰণ নহ'ব, কাৰণ 10,000ত আপুনি গেলাৰীতহে বহিবলৈ পাব। পৰ্যটন নিগমৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱাই কয় যে ফিল্মফেয়াৰ এৱাৰ্ডে অসমৰ পৰ্যটনৰ কিমান উন্নতি কৰিব তাক কল্পনা কৰিব নোৱাৰি। আমিৰ খান, চলমান খান, শ্বাহৰুখ খান আহিব। জয়ন্ত মল্ল বৰুৱাই হয়তো নাজানে যে আমিৰ খানে এই ফিল্মফেয়াৰ এৱাৰ্ড অনুষ্ঠানলৈ নাহে। এইটো আজিৰ কথা নহয়, বহু বছৰৰ পৰা আমিৰ খান, অজয় দেৱগন আৰু বহু নাম থকা অভিনেতাই ফিল্মফেয়াৰ এৱাৰ্ড অনুষ্ঠানত অংশ নলয়। আৰু সৰু সজাইৰ শীততাপ নিয়ন্ত্ৰিত কোঠাৰ পৰা এই শিল্পীসকলে কেনেকৈ অসম পৰ্যটনৰ বিকাশত অৰিহণা যোগাব, সেইটো অসমবাসীয়ে জানিবলৈ বাট চাই আছে। যদি পৰ্যটন বিভাগৰ অধ্যক্ষগৰাকীয়ে গামোচা লৈ প্ৰতিগৰাকী অভিনেতা অভিনেত্ৰীক গামোচাৰে আদৰিব বুলি ভাবিছে, হয়তো সেইটো সম্ভৱ নহ'ব। এই ফিল্মফেয়াৰ এৱাৰ্ডক লৈ কিন্তু হিমন্ত বিশ্ব শৰ্মাই বৰ্তমানলৈকে কোনো টুইট কৰা নাই। 23 কোটি টকাৰে আপুনি বিদ্যালয়, বিশ্ববিদ্যালয়, চিকিৎসালয়, পানী যোগান আঁচনিৰ বা অন্য কিছু চৰকাৰী কাম কৰাটো বিচাৰে নে ফিল্মফেয়াৰ এৱাৰ্ড অনুষ্ঠিত কৰাটো বিচাৰে? নে সৰ্বানন্দ সোণোৱালক এজন কেৱল অনুষ্ঠান অনুষ্ঠিত কৰা মুখ্যমন্ত্ৰী হিচাপে অসমবাসীয়ে জানিব বিচাৰে, নে ৰাইজৰ কাৰণেও কিবা কাম কৰা মুখ্যমন্ত্ৰী হিচাপে জানিব বিচাৰে? আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট। যদি ফেচবুকত চাই আছে আমাৰ পেজ দি ক্ৰছ কাৰেণ্ট, লাইক কৰিবলৈ নাপাহৰিব।